অকমানি হাতখনে কি কি আঁকিলে দেখিছেনে, এফালে ওপৰফালেও এইবোৰ পাৰিছে দেই চুটকিয়ে কেক বনাব। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। এয়া ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। খাবলৈ লৈছোঁ চাহ, লাল চাহ লৈছোঁ, লগতে ব্ৰেড লৈছোঁ আৰু এইটো নিমকি। চাহটো খাই লওঁ আৰু ভিডিঅ'টোও আৰম্ভ কৰোঁ। দিনটো কি কৰোঁ কি নকৰোঁ অকণমান দেখাবলৈ চেষ্টা কৰিম। আজি আমাৰ চুটকিয়ে কিবা এটা বনাব হেনো, মানে মই টিকলা কেক এটা বনাম। তাই কি কৰিবা, তাই আইচিং কৰিব। মানে সদায় কৈ থাকে মই কেক বনালে, তাই সদায় যায় আইচিংটো মই কৰিম, ফুল মই বনাম, এনেকৈ মানে কৈ থাকেগৈ। আজি সেইটো কাৰণে ইমান গুণ মানে কেক এটা বনাই দিম আৰু কি কৰেনো দেখিব, আপোনালোককো দেখুৱাম। আৰু আমাৰ মা গোঁসাই ঘৰত সোমাই আছে, মালে ৰৈ আছোঁ চাহ খাবলৈ। মা আহি লওক, চাহটো খাম আৰু। এইফালে প্ৰাৰ্থনা কৰি মা আহি গ'ল, এজনী বৰমা। হাই কৈ দিওঁ, বৰমা পটকৈ আহিলে। এতিয়া আমি একেলগে চাহটো খাই লওঁ। কালি দুজোপামান ফুল ৰুইছিলোঁ এইফালে, আৰু আগৰো আছিলে দুজোপামান। এয়া বেক কেমেৰা কৰি দেখাইছোঁ। এইটো এটা কেক টাচ। মই এইবিলাক পেলনীয়া টেমাতে ৰুলোঁ। আৰু এইফালে স্নেক প্লেন, এইটো অলপ দীঘলটো, আৰু এইটোৰ নামটো নাজানো, বৰ ধুনীয়া ফুলে লগাই থৈছোঁ। আৰু এইটো টিকলা কাপ এটাত আমাৰ চুটকিয়ে ৰুই থৈছে। আৰু এইটো এটা আৰু এইফালে এটা টাবতে দুটা ফুল লগাই থোৱা আছে, স্পাইডাৰ প্লেন, আৰু এইটো নামটো নাজানোৱেই, কিবা কাঁইট লগা, বৰ ধুনীয়া ফুলে এইটো। আৰু এইটো নতুনকৈ লগাইছোঁ, পোখা ওলাইছে আৰু। আৰু এইটো এটা, এইটো কল ফুল, এইবোৰ পেলনীয়া টেমাতে ৰুই থৈছোঁ। আৰু এইটো এটা, এইটো নতুনকৈ লগাইছোঁ, এইটো। আৰু এইটো চাওকচোন, পচাইহে থৈছোঁ, মোৰ টাব অনা হৈ নাই, সেইটো কাৰণে ইয়াতে পচাই ৰাখিছোঁ। কেক টাচ, এইটো সৰু চাইজৰ। আৰু এইটো এপ্ৰিল ফুল, এইটো এটা। আৰু এইফালেও আছে, এইটো এটা কেক টাচ, এইটো এটা, এইটো এটা কেক টাচ, মাজতে এইটো চিয়া হৈ গ'ল। আৰু এইফালে আছে, এইবোৰ পেলনীয়া টেমাত আছে কিছুমান। আৰু এই দুটা টাব মই নিজে বনাইছিলোঁ কাপোৰত চিমেণ্ট লগাই, এইফালে ৰুই থৈছোঁ। আৰু এইখিনিতো মই দুটামান পচাই থৈছোঁ, টাব আনিলে লগাব লাগিব, পচাই থৈছোঁ আৰু এতিয়া। আৰু এইবিলাক পলিথিনতে পচাই থৈছোঁ। এইটো চন্দন বুলিয়ে কয়, মই পচাইছিলোঁ, পুলি তিনিটামান ওলালে, কিন্তু এটাহে পাৰিলোঁ বচাবলৈ, ইমান দি হৈছে আৰু। আৰু এইফালে এইটো টাবটো ভাঙিলে
ছাগলিয়ে পেলায় কেকটা। এডাল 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 বহুত দীঘল হৈ আছে আৰু তলত পোখা ওলাইছে। আৰু এজোপা এগ্লোনিমা এনেকৈ দি থৈছোঁ, আৰু এইবিলাক এনেকৈ। আৰু এইফালে এয়া মই মৰিচা শাক পচাই থৈছোঁ, বেছিয়ে ঘন হ'ল। আৰু এইবিলাক পেলনীয়া টেমাতে ৰুই থৈছোঁ। এইফালে বনাই আছে আমাৰ চুটকিয়ে কেক আইচিং। কেকটো মই এনেই সৰুকৈ বনাই দিলোঁ, মোৰ সুখৰ দিন আহিছে আৰু ন। এইফালে চুটকিয়ে খালে আজি পঁইতা ভাতৰ থালি, কঁঠাল গুটিৰ পিটিকা আৰু কণী আলুৰ পিটিকা, লগতে চেঙৰা আচাৰ। আজি গৰম যিহেতু বেছি, সেইটো কাৰণে পঁইতা ভাতৰ খোৱা ব্যৱস্থা কৰিলোঁ। এয়া আমি খাই লওঁ তেনেহ'লে। মা অহাই নাই আৰু মা চুটকিয়ে পূৰা খাই আছে। আবেলি এতিয়া 3 বাজিলে। ভাত পানী খাই উঠি মই চাদৰৰ দহি গুঠিলোঁ আৰু শুলোঁ অকণমান। এতিয়া শুই উঠি চাহ বনাইছোঁহি, কেক খাব লাগিব। চুটকিয়েতো আইচিং কৰিয়ে থৈছে, আইচিং কৰিয়ে লগালোক অকণমান খালি, তাৰপিছতহে ফ্ৰিজত ভৰাইছে। এতিয়া আকৌ আমি চাহৰ লগত খাম। এইফালে এয়া চাহ বনাই আনিছোঁ আৰু এয়া চুটকিয়ে বনোৱা কেক। কেকটো মই বনোৱা বাৰু, আইচিং কৰিছে তাই। এয়া আৰু এইফালে মায়ে তাঁত বৈ আছে। চাহ খাবলৈ হওক, চাহটো খাই লওঁ। তলতে বহিছোঁ। এইটোৱে আছিলে চুটকিয়ে বনোৱা মানে অকণমানি হাতখনে কি আঁকিলে দেখিছেনে, এইফালে ওপৰফালেও এইবোৰ মানে তাই লাহে লাহে কৰিছে, প্ৰথম কৰিছে। তো প্লিজ ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আজিলৈ তেনেহ'লে বাই বাই, অন্য এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। বাই বাই।